জোন দিহিঙীয়াৰ কথাৰে নীলিমৰ অভ্ৰনীল। ভাল পাওঁ তোমাক, একাজলি ভাল পোৱাই উদযাপন কৰিছোঁ প্ৰতিটো দিন। ভাল পাওঁ তোমাক, সেইবাবেই ৰুধিব নোৱাৰোঁ হৃদয়ৰ ভাষা। মৰমৰ এজাক বৰষুণ সিঁচি দিয়া, খিলখিলাই উমলো। বৰষুণৰ সৰু সৰু টোপালে কঢ়িয়াই আনক প্ৰেমৰ অনন্য শিহৰণ। ভাল পাওঁ তোমাক, সেইবাবেই তোমাৰ সতে সজোৱা এখনি ধুনীয়া ঘৰৰ সপোন দেখোঁ। আমাৰ মৰমবোৰেই হ'ব ঘৰটোৰ চাৰিবেৰ। তোমাৰ আন্তৰিকতাৰে আশ্বাস ভৰা ভালপোৱাবোৰ হ'ব ঘৰখনৰ চালিখন। আৰু বিশ্বাসবোৰ হ'ব ঘৰটোৰ চাবিকাঠি। তোমাক ভাল পাওঁ বাবেই, তোমাৰ সতে মনৰ আকাশত ফুৰিবলৈ যোৱা সপোন দেখোঁ, য'ত বিচাৰি ফুৰোঁ তোমাৰ ভাল লগাবোৰ। মনৰ তুৰন্ত পখিলাই উৰি গৈ তোমাৰ পৰা মোলৈ, মোৰ পৰা তোমালৈ হৃদয়ৰ বাটটি চুটি কৰাৰ নিৰলস প্ৰয়াস কৰিছোঁ। তোমাৰ মৰমত আতুলতুল এতিয়া মোৰ মন আকাশ। তোমাৰ সঁহাৰি পালে লিখিব পাৰি এটি আশা ভৰা কবিতা। তোমাৰ প্ৰেৰণা পালে আঁকিব পাৰি এখনি ৰহণীয়া ছবি। তোমাক ভাল পাওঁ বাবেই, তোমাক ভাল পাওঁ বাবেই ভালপোৱা অনুভৱৰ এখনি সফুৰা আগবঢ়ালোঁ। তোমাক ভাল পাওঁ বাবেই।